Hello viewers, welcome back to my channel. আজি সয়াবিনৰ এটা মই ড্ৰাই ৰেচিপি বনাম। তাৰ কাৰণে মই সয়াবিন এবাটি লৈ লৈছো আৰু ভেজিটেবলছ অলপ লৈ লৈছো। ইয়া বিন লৈছো, পিয়াজ, গাজৰ, বিলাহী আৰু কেপচিকাম, জলকীয়া লৈ লৈছো। এতিয়া মই এই সয়াবিনখিনি প্ৰথমতে অলপ পানীত বইল এটা আহিবলৈ দিম। অলপ বইল হোৱাৰ পিছতে মই এইটো অফ কৰি দিম। এই ৰেচিপিটো সয়াবিন বেয়া পোৱা সকলেও যথেষ্ট খাই ভাল পাব। আপোনালোকে এইটো নিশ্চয় ট্ৰাই কৰিব। এতিয়া চাই লওক মই কেনেকৈ বনাওঁ। এতিয়া মোৰ সয়াবিনখিনি পুৰা বইল হৈ গৈছে। এতিয়া মই এইটো গেছটো বন্ধ কৰি প্ৰায় 10 মিনিটমান ইয়াতে থৈ দিম। এতিয়া মই চব্জিখিনি কাটি লওঁ। মই ষ্টেনাৰ এটা লৈ লৈছোঁ। পানীখিনি মই যাবলৈ দিলোঁ। তাৰপিছত অলপ ঠাণ্ডা হ'লে মই ভালকৈ একে পানীটো বাঢ়ি কৰি দিম আৰু সয়াবিনৰ পৰা অলপ ঠাণ্ডা হওক। তাৰপিছত মই সয়াবিনখিনি অলপ চেপি দিম। এইখিনি মই ঠাণ্ডা হৈ গ'ল, ভালকৈ পানীটো আঁতৰাই লওঁ। এতিয়া মই এইখিনি মেৰিনেট কৰি ল'ম। মই ইয়াতে এতিয়া এচামুচ কৰ্ণফ্ল'ৰ দি ল'ম। অলপমান ৰেড চিলি পাউডাৰ দিম। অলপ জালুকৰ গুড়া দি ল'ম। নিমখ দি ল'ম। এইখিনি দি পেলাই মই ভালকৈ অলপ সানি পেলাই থৈ দিম। আৰু ইয়াতে অলপমান মই আদা নহৰু পেষ্ট অলপ দি দিম। এইখিনি আদা নহৰু পেষ্ট দিছোঁ। দি পেলাই ভালকৈ এতিয়া সানি পেলাই মই এইখিনি অলপমান থৈ দিছোঁ। মই কৰ্ণফ্ল'ৰ আৰু অলপ দি দিছোঁ, কাৰণ কোটটো ভালদৰে হোৱা নাই। কোটটো ভালদৰে হ'লেহে তেলত ফ্ৰাই কৰিলে ভাল হ'ব। ঠিক আছে, এতিয়া হৈ গৈছে। এতিয়া পেন এখন গৰম কৰি লৈছোঁ। মই ইয়াতে অলপমান অইল দি দিওঁ। ইয়াতে সয়াবিনখিনি ফ্ৰাই কৰি ল'ম। আৰু অলপ লাগিব অইল। ফ্লেমটো হাই কৰি থ'ব, তেতিয়াহে মানে ক্ৰাঞ্চি ভাৱটো আহিব। তেলটো গৰম হৈ গ'ল, সয়াবিনখিনি অলপ দি দিওঁ। সেইখিনি ভালদৰে ফ্ৰাই হৈ গ'ল আৰু ক্ৰাঞ্চিও হৈ গৈছে। মই এতিয়া নমাই লওঁ। এতিয়া মই কেৰাহীখনত 2 টেবুল স্পুন তেল দি দিছোঁ। এতিয়া মই আদা নহৰু পেষ্ট অলপ দিম। সৰু সৰুকৈ অলপ পিঁয়াজ কাটি লৈছোঁ, পিঁয়াজখিনি দি দিছোঁ। এতিয়া পাচলিখিনি অলপ অলপকৈ মিলাই যাম। কেঁচা জলকীয়া, ফ্ৰেঞ্চ বিন, গাজৰ, পিঁয়াজ গোটেইখিনি দি দিম। ইয়াতে অলপমান পানী দি দিছোঁ। এতিয়া মই টমেটো কেটচাপ দি ল'ম। অলপমান চয়া চচ দিছোঁ। এইটো অলপমান বহাই থৈ দিম। এতিয়া অলপমান মই ভিনেগাৰ দিম। প্ৰায় 1 টিস্পুনমান মই ভিনেগাৰ দি দিছোঁ। অলপমান সল্ট দি দিছোঁ।
মোৰ চব্জি হৈ গ'ল এতিয়া মই চয়াবিনখিনি এড কৰিম ইয়াতে এড কৰাৰ পিছত বেছি টাইম ৰাখিব নালাগে এয়া মোৰ হৈ গ'ল মই এতিয়া নমাই থওঁ গেছটো অফ কৰি থওঁ এতিয়া মই গৰমে গৰমে ছাৰ্ভ কৰিম পনীৰ অলপ ইয়াতে স্প্ৰিংকল কৰি লৈছোঁ শেষত মই ধনিয়া অলপ দি লৈছোঁ এয়া মোৰ হৈ গ'ল এয়া চয়াবিনৰ ড্ৰাই ৰেষ্টুৰেণ্ট ষ্টাইলছৰ এটা ৰেচিপি হয় আপোনালোকে নিশ্চয় ট্ৰাই কৰিব ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো থেংক ইউ